হেল্ল' এভৰিৱান, কি খবৰ আপোনালোকৰ? আশা কৰোঁ আপোনালোক সকলো ভালেই আছে। আৰু আজি ভ্লগ নহয়, মই এটা ভিডিঅ'হে লৈ আহিছোঁ। আৰু ভিডিঅ'টো হৈছে যে মানে এটা ৰেচিপি ভিডিঅ'। ডিম দেখিছে আৰু বইল কৰি আছে, ডিম, আলু, ওলকবি আৰু এয়া ফুলকবি বইল কৰি আছে। মানে আজি মই ভাবিছোঁ, আমিতো ডিম আৰু আলুৰ দমহে সদায় খাই থাকোঁ নহয় জানো, আৰু মানে বেলেগৰ লগত মিশ্ৰণ কৰি পেলাই মানে ডিমটোতো আমি খাবলৈ মানে অলপ বেয়াও লাগে নহয় জানো। চ' আজি ভাবিছোঁ যে মই ট্ৰাই কৰি চাওঁ বুলি। মই কিন্তু আগতে এনেকৈ কেতিয়াও খোৱা নাই দেই, আজি মই ফাৰ্ষ্ট টাইমহে খাম। যদি আপোনালোকে খাইছে তেতিয়াহ'লে বাৰু একো নাই, মই কিন্তু আজি ফাৰ্ষ্ট টাইম ট্ৰাই কৰিছোঁ এইটো। আৰু চ' সেইকাৰণে আজি ভাবিছোঁ ডিম, আলু, ওলকবি আৰু ফুলকবি মই মিক্স কৰি পেলাই দম বনাম। চ' ব'লক আজি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ আৰু খাবলৈ কেনেকুৱা হয় আপোনালোকক জনাম তেতিয়াহ'লে। তেন্তে ব'লক আজি ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। চ' প্ৰথমে মই এখন কেৰাহী এনেকৈ প্ৰিহিট কৰি ইয়াত অকণমান তেল ঢালি দিম, যিমানকণ লাগে। আৰু তাৰপিছত এই তেলখিনি মই গৰম হ'বলৈ দিম। আৰু তেলখিনি এয়া দেখিছে ধোঁৱা ওলাই আহিছে, মানে গৰম হৈছে অলৰেডি। চ' ইয়াত মই এতিয়া কি কৰিম, ডিম দুটা, যিহেতু আমি দুটা মানুহ সেইকাৰণে মই দুটা ডিমেই লৈছোঁ। ডিম দুটা মই এতিয়া ফ্ৰাই কৰি ল'ম। আৰু ডিমকেইটা মই হালধি, অকণমান গৰম মছলা আৰু অকণমান টমেট' চচ দি মেৰিনেট কৰি পেলাই ফ্ৰাই কৰিছোঁ। এয়া এতিয়া মই ধুনীয়াকৈ অকণমান ৰঙচুৱাকৈ ফ্ৰাই কৰি ল'ম। আৰু এই মেৰিনেট কৰোঁতে যে টমেট' চচ দিছোঁ বুলি কৈছোঁ, এইটো কিন্তু অপশ্যনেল হয় দেই। আপোনালোকৰ যদি মন যায় দিব, মই এনেই অকণমান দি দিছোঁ। আৰু এইফালে মই এতিয়া ডিম ফ্ৰাই হৈ গ'ল। আৰু এতিয়া মই কি কৰিম, ইয়াতে য'ত ফ্ৰাই কৰিছিলোঁ তাতে মই এতিয়া পিঁয়াজখিনি দি দিম। আৰু মই পিঁয়াজখিনি অকণমান ৰঙচুৱা হোৱালৈকে ধুনীয়াকৈ ভাজি থাকিম। আৰু আগৰ দিনত কি হৈছিলে, আইতাহঁতে কৈছিল, মানে এতিয়াও আমাৰ আইতাহঁতে কয়, গৰম তেলত যেতিয়া পিঁয়াজটো দিয়া হয়, মানে পিঁয়াজটো বোলে অকণমান ৰঙচুৱা হ'বলৈ দিব লাগে, বোলে পাক উঠিব দিব লাগে, তেতিয়াহে বোলে শাকৰ সোৱাদ হয়। ত' সেইকাৰণে আৰু সেইটোৱে আমি ফ'ল' কৰি আহিছোঁ নহয় জানো। আৰু এতিয়া ইয়াত মই আদা নহৰুখিনিও দি দিম, যোনখিনি মই পিচি ৰাখিছিলোঁ। আৰু এইফালে দুটা জলকীয়া দিছোঁ। জলকীয়াটো যেইটা খায় সেইটাই দিব। মই প্ৰত্যেক ভিডিঅ'তে আপোনালোকক কওঁ, জ্বলা যিমান খায় সিমানেই দিব, যে দুটাই দিব লাগিব বা এটাই দিব লাগিব বুলি কথা নহয়। আৰু এইখিনি এতিয়া মই ধুনীয়াকৈ মিক্স কৰি ল'ম। ভজাৰ পাছত ইয়াত মই এটা সৰু চাইজৰ বিলাহী কাটি লৈছিলোঁ, সেইটো এতিয়া দি দিছোঁ। আৰু ধুনীয়াকৈ আকৌ অকণমান ৰঙচুৱা হোৱালৈকে ভাজি ল'ম। তাৰপিছতহে মই ইয়াত দেখিব, মই হালধি আৰু মছলা যি এড কৰিব লাগে মই এড কৰিম। চ' এইখিনি অলম'ষ্ট মই ভাজিলোঁ, অকণমান ৰঙচুৱাও হ'ল। চ' ইয়াত মই এতিয়া কি কৰিছোঁ, অকণমান হালধি দি দিছোঁ। আৰু এইফালে দেখিছোঁ এইখিনি আকৌ মই হালধিখিনিৰ লগত মিক্স কৰি ল'ম। আৰু এইখিনি এতিয়া ভজাৰ পাছত ইয়াত অকণমান গৰম মছলা এড কৰি দিম ধুনীয়া। আৰু তাৰপিছত এইখিনি পুনৰবাৰ আমি ভাজি ল'ম ধুনীয়াকৈ। আৰু আমি এতিয়া ইয়াত বইল কৰি থোৱা পাচলিখিনি এড কৰি দিম। তাৰপাছত ধুনীয়াকৈ গোটেইখিনি হেতাখনেৰে মিহলি কৰি দিম। আৰু মিহলি কৰাৰ পাছতহে অকণমান সিজিবলৈ দিম, তাৰপিছতহে ইয়াত পানী দিম পাচলিত। আৰু এইখিনি এতিয়া ভাজি লোৱাৰ পিছত আমি ইয়াত কি কৰিম, এতিয়া ইয়াত আমি নিমখ এড কৰিম। নিমখটো আমি সোৱাদ অনুসৰি দিম। চ' ইয়াত আমি এতিয়া নিমখটো এড কৰিম। আৰু এতিয়া আমি ইয়াত এড কৰিম পানী। পানীটো মই গৰম কৰি লৈছোঁ, অকণমান গৰম পানী দিছোঁ। আৰু বেছি পানী নিদিওঁ, যিহেতু দুটাই মানুহ আৰু এইখিনি মই অকণমান গ্ৰেভি টাইপ কৰিম, সেইকাৰণে বেছি পানী নিদিওঁ। আৰু এতিয়া এইখিনি ধুনীয়াকৈ উতল আহিবলৈ দিম। আৰু এয়া আমাৰ এইখিনি অকণমান উতল আহিছে, মানে ধুনীয়াকৈ সিজি উঠিছে। চ' ইয়াত এতিয়া মই কি কৰিম, ডিম দুটা এড কৰি দিম। আৰু এইখিনি আৰু অকণমান সময় ঢাকনি মাৰি ধুনীয়াকৈ সিজিবলৈ দিম। তাৰপিছত ধনিয়া এড কৰি দিম। চ' আমাৰ ডিমৰ আঞ্জা আজি ৰেডি হৈ গ'ল। আৰু এতিয়া মই ইয়াত এড কৰিম ধনিয়া। আৰু ধনিয়াটোতো চবৰ ঘৰতে থাকে নহয় জানো। আৰু ধনিয়া এড
কৰা মানে শাককণ আৰু টেষ্টি কৰি তোলা। চ' সেয়াই আছিল আজি মোৰ ষ্টাইলৰ ডিম কাৰী ৰেচিপি। তেন্তে আপোনালোকে কেনে পালে জনাব, আৰু খাবলৈ কিন্তু বহুত সোৱাদ হৈছিল জানেনে। আৰু যিসকলে এনেধৰণে খোৱা নাই তেওঁলোকে এবাৰ হ'লেও ট্ৰাই কৰি চাব। চ' আজি ভিডিঅ'টো ইমানেই আছিল, আৰু যিসকলে মোৰ এই ৰেচিপিটো ভাল পালে তেওঁলোকে প্লিজ কমেণ্ট কৰি জনাব, আৰু যিসকলে নতুনকৈ মোৰ ভিডিঅ'টো চাই আছে তেন্তে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। তেন্তে আজিলৈ সকলোকে বাই বাই।